কি কারণত যে যি নহওক এতিয়া লোকে যে দেউতাকৰ মুখখন দেখা পাই আছে সেইটো কিন্তু সঁচা কথা কৈছে দেই আমিতো হৰুতে মা দেউতাক হেৰুৱালো কাকতি সেইফালৰ পৰা ভাগ্যৱান পিছে হেই নহয় কেওঁ এটা ব্যক্তিগত কথাৰ কাৰণে মই আপোনাক ইয়ালৈ মাতি লৈ আহিছো কেনেকুৱা ব্যক্তিগত আপুনিতো গম পাইছেই তুমি বাৰু আগতে কামাখ্যা দৰ্শন কৰা নাছিলা নেকি কৰিছিলো বহুত বছৰ আগতেই গৈছিলো এতিয়া বোলেহে আকৌ কামাখ্যা হৈ ধৰা নাই টোটেলি চেঞ্জ হৈ গৈছে বোলে বমনি বাইদেউ হেহে বহুদিনৰ মূৰত লগ পালো দেই এনেই অলপ ওলাই আহিছো পাই বা মিছেছ কাকুতিৰ ঘৰত পিজি খোলাৰ পৰা বাহিৰত নলৱাই হলি নেকি সেই কথাটো মিছা নোহোৱা নহয় অ বাইদেউ আপুনিতো মোৰ নিজৰ বাইদেউ দৰে হেহে আপুনি মোক মৰমো কৰে আপুনি কিন্তু মোক এটা হেল্প কৰিব পাৰিব মই জানো মই পিজি ৰাপি মিখা খেল নকৰোঁ দেই ৰিক্স আছে যি কৰা তই কৰিবি হেই ৰুচুৰ পিছে ডিঙিত এই বাইনকুলাৰ চাইনকুলা আলাই লৈ তই কিবা লিংলাং কৰিছা নেকি নাহাই মানে বাইদেউ অলপ আগবাঢ়িছো আশীৰ্বাদ কৰিব দেই হ'ব দে হ'ব দে মই তো সদায় আশীৰ্বাদেই কৰি থাকোঁ যাং দে যাওঁ ৱা বৌমণি বাইদেউ দিনক দিনে চিলিম হৈ গৈছে পাই বিয়া নোহোৱা হ'লে ময়ে মাথা মাৰিলো হয় ছোৱালী আছে বুলি কোৱাত ইমান আচৰিত হল যে মই এনেকা চাৰিটা আপিৰ কথাই কবা আহিছো মই কি কথা এই শ্ৰীনগৰত বোলে এনেকা পিজিৰ পৰা চাৰিটা আপি খিদি দিছে কেলে আপিকিটা ঠাণ্ডা বাজি দিনত ভালে থাকে ৰাতি শুলি হোটেলত যাই বোলে আৰু মদ খাই ৰাস্তাই ঘাটে পাগলা হৈ থাকে বোলে আৰু এনেকা বহুত কেছত জড়িত এটা এটা পিজিত বোলে সিহঁতে এমাহো থাকিব নোৱাৰে চবেই খিদি দে এইটো যদি হয় বৰ ডাঙৰ কথা অৱশ্যে আমাৰ ইয়াত থকাকেইজনী তেনেকুৱা নহয় কালচাৰেৰ ছোৱালী বৰ ভাল তথাপিও ভালকে চাবি তন্তে বিপদত পৰা বুলি ভাবিয়ে মই কথাটো শুনাৰ লগে লগে ক'ব আহিছো আহা নাই যদিও আহিব সাৱধান চাই চিতিহে দিবি থেংক ইউ দে ব্ৰহ্মণী আপুনি যে কথাটো শুনাৰ লগে লগে আমাক সাৱধান কৰি থৈ গলহি মই বৰ ভাল পাইছো থেংক ইউ তাকেতো মই যাক দে এতিয়া ব্ৰহ্মণীয়ে কথাটো চিন্তাত পেলাই থৈ গ'ল নহয় আমাৰ এইকেইজনীতো তেনেকুৱা হ'ব নালাগে দেখাত দেখোন তেনেকুৱা নহয় যেনে লাগে আজিও ওলাই গৈছে অৱশ্যে চাওঁচোন বাৰু দেখা যাওক কথাবিলাক হৈছে নাই হলে বঢ়িয়া হৈছে যেন লাগিছে বুজিছা ভাল অলপ টেষ্ট কৰি চাওঁ ৰবা বাহ কি ধুনীয়া বনাইছো পাই হেৰি কৰচোন তই আলুকেইটা কাটচোন মোৰ মানুহ এজনক বিশেষ কাম এটাত লগ ধৰিবলগীয়া আছিল আমবাৰীলৈ গৈছিলো তহঁত এনেই তিনিটা মানুহ তাতে আকৌ এই পিজি ছোৱালী মহা গতাই লৈ যোৱা বোৱালী অকলে কাম কৰিবলৈ কষ্ট হয় নহয় কেইদিনমান চাওঁ
দরকার হলে কুক এটাকে লৈ লম ডেফিনেটলি তহতে কুক রাখিব আইবা নহলে তহতর সকলোরে কষ্ট হব বাইদ বাই হেমন্ত আহ দেৰা আই মোৰ চকু দুটা অলপ ডাক্তৰক দেখুৱাব লাগিছিল আই কিবা প্ৰব্লেম পাইছে নেকি এই চকু দুটাই মোক বৰ ডিষ্টাৰ্ব দি আছে আচ্ছা পানী ওলাই থাকে খজতিও ধৰি থাকে হ'ব দিয়া আমাৰ ওচৰতে এজন ভাল চকুৰ ডাক্তৰ আছে তেওঁৰ এপইণ্টমেণ্টটোকে আগতীয়াকৈ লৈ ল'ম অহা শনিবাৰে ভাল হ'ব আই হ'ব দিয়া আই যা পাকঘৰতে বৰি আৰু মুনিয়ে অকলে অকলে কাম কৰি আছে হ'ব পিজিৰ মই মালিক নে মই পিজিৰ কাম কৰা ল'ৰা ধৰিবই পৰা নাই আৰু অমা হৈছে মই কিন্তু তাত সব ৰেডি কৰি দিলোঁ অ ঠিক আছে হেতাখন আনচোন বাহ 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 খানা সময় ৰেডি হৈ গ'ল দেখোন অ সময় ৰৈ থাকিব নেকি কিবা আৰা ছোৱালীকেইজনী আহিল নাই হে জানো গম নাপাওঁ আৰা বুজিছা যি বাজাৰিক ড্ৰেছ কৰি গৈছে নহয় চাৰিটামান বজাতে গৈছে সিহঁতক অলপ ভাল কাপোৰ কানি পিন্ধিবলৈ ক'বাচোন ছোৱাজনৰো অলপ দৃষ্টি ভাল হ'ব লাগে অ চাৰিওজনী একেলগে গৈছে নেকি অ অমুন তই যাচোন আহিলে নেকি চাগে যা গৈছো হেৰি মই ভাতটো হ'ল লৈ যাওঁ আপুনি তাহাঁতক আপোনাৰ ছিষ্টেমত মাতক ঠিক আছে মোৰ ছিষ্টেমত মাতক মানে ঘণ্টা বজাব কৈছে ঘণ্টা ঘণ্টা বজাব লাগিব অমুন মুন টোপনি ধৰিছে আহো আহো কৰিছে আৰা বজাইছোহে বজাইছো ছোৱালীকেইজনী দেখোন খবৰেই নাই এই ভাগৰত চাগে বিচনাত পৰাৰ লগে লগে টোপনি গ'ল নেকি যাওকচোন যাওক আপুনি গৈ জগাই পেলাই লৈ আহক সোনকালে অই মুন যাচোন ছোৱালীকেইজনীয়ে কি পিন্ধি আছে চাগৈ মুন যাব নোৱাৰে মই আপোনাকে যাবলৈ কৈছো চব কথাতে মানে লোকক পাচিব খালি নহয় মুনে ইহঁত দেখোন এতিয়াও আহি নাপালে কি যে কৰোঁ নহয় মহা মুস্কিল ইহঁতক লৈ হেৰা ছোৱালীকেইজনী এতিয়াও নাহিলহে তলাটো লাগি আছে নেকি তলাটো ওলমি আছে হয় নেকি দেউতা আৰু মোনক ভাত দিলোঁ সিহঁতি খাই পেলাই শুই থাককে বুজিছে এটা কাম কৰ নহ'লে বলক আমিও খাই লওঁগে এই নালাগে নালাগে সেইকেইজনী আহি পাওক তাৰপিছত খোৱা বোৱাৰ কথা কবা এই মুহূৰ্তৰ এক ব্ৰেকিং নিউজ কিছু সময় পূৰ্বে জি এছ ৰোডত চাৰিগৰাকী মাতাল যুৱকে সুৰাৰ ৰাগীত মতলীয়া হৈ কেইবাজনো বাটৰুৱাক জধে মধে মাৰপিট কৰি হাতৰ পৰা মোবাইল আৰু পকেটৰ পৰা টকা পইচা লৈ উঠাও হয় আনহাতে দুই এখন গাড়ীৰ গ্লাছো ভাঙে এই যুৱতী কেইগৰাকীয়ে আমি পুনৰ জনাইছো এই মুহূৰ্তৰ এক ব্ৰেকিং নিউজ কিছু এইকেইজনী আমাৰ চাৰিজনী নহয় নহয় বুজিছে আজি ব্ৰহ্মণী চাৰিটামান বজাত আহিছিল আহি পেলাই কথা এটা মোক কৈ থৈ গৈছে নহয় শ্ৰীনগৰৰ বোৰে কিবা পি জি এটাৰ পৰা এনেকুৱা কেছ এটাত ছোৱালী চাৰিজনী খেদি দিছে আমাৰ কেইজনীয়ে নহয়তো নহয় তুমি বেছি চিন্তা কৰিছা ইহঁতবোৰ মাক বাপেকৰ সমাজৰ কলংক এনেকুৱা ধৰণৰ ল'ৰা ছোৱালীক ভাড়াঘৰত বা পি জিত থৈ মালিকৰ বোজা নবৰাব তুমিও মানে কি কথাবোৰ ভাবা নহয় আজিৰ দিনতো এই ভূত প্ৰেত বেজ বেজালি বিশ্বাস কৰানে
Core, powered by শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন, co-powered by Anmol Butter Bag, অতিৰিক্ত মাখনৰে ভৰপূৰ Good Night Advance Active Plus, আগবঢ়াইছে Super Vesmol 33 Case Kala, সুৰক্ষিত কালে মেৰে বাল Vesmol নে কিয়া কামাল, Amul the Taste of India, Bimal, আহে আহে কিহৰৰ দম Vivel Soap, Kismis Meletello, Otul Otto, Hawkins Pressure Cooker, Dark Fantasy Choco Fills, Monogates Liver Capsule and Tonic, CP Masala, Snapdeal, Notun Kheer Dairy Whitener, Polokotemi Holihoi, Rupa Soft Line, Folini, Neroleg Suraksha, Choki or Nothing, Wildstone Coat, TBS XL 100, Idea 4G, My Artel App, Himalaya Moisturizing Aloe Vera Face Wash, Big Bazaar, TBS Apache RTR, Everyday Masala Fusion, Sunfresh Dairy Whitener, Cycle Pure Agarbatti, Aru Nihar Jasmine. Bharaghar! Sene puanai, thulai dem. Akal mota manu e mal khai matlami korba pareniki. Ami nuaro. Dekhuai dem. Challenge korisu. Kunubai paro jodi sui dekha amak. Ei tu amar ghar. Kune kot pizi buli. তার নাম না জানো মালিক আমি দরকার হলে ভাই হেরি হেরি শুনছ না বাহিরত চিয়র বাহর শুনছ কি বাহিরত বলকছ বলক হ্যাঁ কুদুবাই পারো যদি মালিক আমি দরকার হলে মালিক উলিয়াই দেম আউট আউট এই কি হইছে ব্ল্যাক কি আছে হ্যাঁ আঙ্কেল মারি আইছো আজি সিধা সিধি রুমলৈ যোৱা হুই থাকা গৈ আৰু ৰাতিপুৱাই ৰুম খালি কৰি দিবা যোৱা এই ৰাতিপুৱাই ৰুম খালি কৰি দিম এ কাৰ কথা শুনিছ এ বল বল এই দেখিলে এই নতুন প্ৰজন্মই কলৈ গতি কৰিছে ইহতবোৰ মাক বাপেকৰ সমাজৰ কলংক এনেকুৱা ধৰণৰ ল'ৰা ছোৱালীক ভাড়াঘৰত বা পিজিত থৈ মালিকৰ বোজা নবৰাব অলপ দৃষ্টি ৰাখিব খবৰ ৰাখিব যে পিজি বা ভাড়াঘৰত আপোনাৰ ল'ৰাটোৱে বা ছোৱালীজনীয়ে কি কৰি আছে হেৰি হ'ব বোলক আৰু হুলস্থুল কৰিব নালাগে শুই থাকোগৈ বোলক কাইলৈ ৰাতিপুৱাই দেউতা যাবগৈ দেউতাই এইবিলাক কথা গম পালে সাংঘাতিক দুখ পাব সেইকাৰণে একদম হুলস্থুল নকৰিব মনে মনে শুই থাকক ইয়া হওক আমি বেছি চিন্তা কৰিছোঁ নেকি হেৰা ভাৰতীয় সেনাই চাৰ্জিং অপাৰেশ্যন কৰোঁতেও আমাৰ বীৰ জোৱানসকলে বা অফিচাৰসকলেও চাৰ্জিঙৰ আগতে ইমান চিন্তা কৰা নাছিল নেকি কিহৰ অপাৰেশ্যন আজিকালি কি ডাক্তৰক বাদ দি মিলিটেৰীও অপাৰেশ্যন কৰিবলৈ ল'লে নেকি কিহৰ চাৰ্জিং মানে মোবাইলত চাৰ্জ দিয়াৰ নিচিনা কথা নেকি এ নাই লাভ নাই গৰুৰ আগত ড্ৰাম বজাই একো লাভ নাই এই কিবা বোলে নে টোকাৰি বজাই একো লাভ নাই ঘৰৰ চাৰিবেৰৰ বাহিৰৰ কিবা খবৰ ৰাখিলে এ হ'ব আপুনিয়ে খবৰ লৈ থাকক আমাৰ যে ভাড়া ঘৰত আহিছে মানুহ গৈছে মানুহ মানুহ মই আপি জীৱ সেইটো কিয় হৈ আছে সেইটো খবৰ ৰাখিছে নে নাই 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 নাৰাখে দুদিনমান আগত ক'লো যে বৃদ্ধাশ্ৰম এখন খোলো জাঙুৰ খাই উঠিছে তেওঁ বোলে ভৱিষ্যতৰ ৰেঙনি দেখিছে কথাকেইটাত অশনি সংকেত এ হ'ব থিয়েটাৰৰ নাটকৰ নামবিলাক কৈ থাকিব নালাগে মোক অলপ চিন্তা কৰিব দে Actually, এনেকুৱা কথা চিন্তা কৰিবলৈ একচুৱেলি অকণমান ৰঙা পানীৰ প্ৰয়োজন কি ৰঙা পানী কি ৰঙা পানী হা কি ৰঙা পানী মদ মদ হা খবৰদাৰ আপুনি সেই বিধৰ নাম নল'ব আপোনাৰ লাজ লগা নাই হা এইকণ ল'ৰাৰ আগত আপুনি সেই বিধৰ নাম লৈছে চি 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 ভৱিষ্যত প্ৰজন্মই আপোনাৰ পৰা কি শিকিব হা আপোনাৰ নিচিনা বাপেকবিলাকৰ কাৰণে এই পুতেকবিলাক ধ্বংস হয় ঠিক কথা কৈছা ল'ৰাবোৰক পিছত দুখিলে লাভ নাই নহয় কথা ক'ব লাগিছে হা ল'ৰা ছোৱালীবোৰ ধ্বংস হৈ গ'ল কৈছো নহয় মানে ডাঙৰক সন্মান কৰিব নজনা হ'ল আৰু হেণ্ড ব্ৰেক মাৰা মই ৰঙা পানীয় মানে
লাল চাহৰ কথা কৈছোঁ তাকে পোনে পোনে ক'ব নোৱাৰে নেকি নোৱাৰো মই চাহ বনাব হেৰি শুনকচোন পেংলাই বাদ দিয়কচোন চিৰিয়াছলি কথা এটা শুনক মই ভাবি ভাবি কথা এটা পাইছোঁ আমাৰ ভাড়াঘৰত বুজিছে কোনোবাই কিবা বেয়া বস্তু পুতি থৈছে কোনোবা ভাড়াতীয়াই হ'ব ভাড়াতীয়াৰ বাহিৰে আৰু দুটা বৈজ্যতা হাত দি আছে সিহঁতো হ'ব পাৰে কেওঁত আৰু বৰা হে নহয় হে থক কেওঁত আৰু বৰাৰ ইমান কেপাচিটি নাই কোনোবা বেলেগ বেজ ল'ব লাগিব তুমিও মানে কি কথাবোৰ ভাবা নহয় আজিৰ দিনতো এই ভূত প্ৰেত বেজ বেজালি বিশ্বাস কৰা নে মানুহ ক'ৰ পৰা গৈ কি পালেগৈ আমাৰ আৰু এওঁ বেজৰ ঠাইতে কথা ক'বলৈ আহিছে হা সেইবাৰ ভূতটো ওলাওঁতে যে তই বাহিৰলৈ ওলোৱা নাছিলি ঘৰৰ ভিতৰতে যে চৰিয়াতে যে হেৰি কৰিছিলি মনত নাই ভূত বিশ্বাস নকৰে তেওঁ কথা ক'বলৈ আহিছে আৰা বিতৰ্কলৈ কিয় গৈছা কিবা এটা সিদ্ধান্ত লৈ হা হেৰি চিন্তা কৰাটো মোৰ কাম আৰু সিদ্ধান্ত লৈ অহাটো আপোনাৰ কাম দৰকাৰ পৰিলে গাঁৱত থকা নদাই বেজক মই মাতি পঠিয়াম সি আহি ইয়াত ভালকে গোটেই ভাড়াঘৰটোত এটা ভালকে বান্ধি দিয়ক তুমি বেজ আৰু মুন তই চোৱা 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 মই এটা কথা কৈছো দেই তুমি মানে কিছুমান বস্তু চিন্তা কৰিব লাগিব তোমাৰ ভাড়াঘৰখন হ'ল এটা প্ৰডাক্ট এনেকে ভাবি এইখনক এতিয়া আমি কেনেকৈ চেল কৰিম সেই বস্তুটো মানে আমি তাৰমানে তই ভাড়াঘৰটো বিক্ৰী কৰিব খুজিছ নেকি তেৰি কিনো কথাবোৰ ভাবা অ চোৱা চেল মানে হৈছে ভাড়াঘৰখনলৈ আমি মানুহ কেনেকৈ আনিম সেইটো কৌশল যেনেকে কোম্পানীবোৰে অফাৰ দিয়ে তেনেকে আমাৰ এটা ৰুমৰ বাবদ আৰু আন এটা ফ্ৰী মাৰক দিবি নে বাপেৰক দিবি কিনো কথাবোৰ কয় নহয় মানে অকণো এডভান্স নহয় কিবা এটা এডভান্স টেকন'লজিৰ কিবা এটা শিকাব খুজিছো নাই নাই নলয় কোনে কথা পাতিও এইবোৰৰ লগত বেটা এডভান্স টেকন'লজি অফাৰ দিয়ে ওৰা আমাতকৈ ভাল ফেচিলিটি কোনোবাই দিব দৰকাৰতকৈ বহুত বেছি দিছো হেৰি চাওক সেইকাৰণে মই কৈছো নদাই বেজৰ বিকল্প নাই মই এতিয়া ফোন এটা কৰোঁ আৰু চাওক অলপ খৰচ হ'ব আপুনি কিন্তু পিছত মুখখন বিকটাই নিদিব মই কৈ দিলোঁ কিন্তু এতিয়া মই কি কৰোঁ কথা কওঁ চাবা আচল গহৰত্ন খাটনীয়া ছাৰৰ দোকানত পাই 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 কি বকি আছে হা কি বকি আছে এইবিলাক তেৰি তুমি বুজি পোৱা নাই হা এইটো এডভাৰ্টাইজ গহৰত্ন দোকানীৰ এডভাৰ্টাইজ আজিকালি উইডাউট এডভাৰ্টাইজ একো কমেই নহয় সেইটো ময়ো জানো নাই মই মাছিদা আচ্ছা তুমি ক'ৰবাত যোৱা নেকি নাযাওঁ ক'ত যাব আৰু আচ্ছা ৰ'বাচোন তুমি কিবা চিন্তা কৰি থাকা আনতাইছো হা গম পালো দা পি জি মানে সেই ভাৰতীয় আপিকেইটা গেলাকটো সেইকাৰণে মনটো দুখ কৰি আছ ৰা ভাৰতীয় নহ'ল বুলি তোমাৰ দুখ কৰি একো লাভ নাই মই তোমাক এটা কথা কওঁ চাবা আচল গহৰত্ন খাটনীয়া ছাৰৰ দোকানত পাই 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 কি বকি আছে হা কি বকি আছে এইবিলাক তেৰি তুমি বুজি পোৱা নাই হা এইটো এডভাৰ্টাইজ গহৰত্ন দোকানীৰ এডভাৰ্টাইজ আজিকালি উইডাউট এডভাৰ্টাইজ একো কামেই নহয় সেইটো ময়ো জানো দেউতাক কৈছো কেইবাবাৰো নুশুনে নহয় মোৰ কথা আজিকালি যিটোৱে বিজনেছ কৰিবা তুমি এনেকুৱাকে কৰিব লাগিব তুমি পিতলকো সোণ কৰি বিক্ৰী কৰিব পাৰিব লাগিব মানছো হা তোমাক তুমি পুৰা মেচুৰ হৈ গৈছা হা অ মোন কম ডাইলগ দিলে আটো পিতলক সোণ কৰি বিক্ৰী কৰাৰ কথা কম ডাইলগ এইটো তোমাৰ ডাইলগ নহয় ভাল চিন্তা কৰোঁ কিন্তু মানুহবোৰেও ভাল চিন্তাবোৰ আদৰি ল'ব লাগিব নহয় সেইকাৰণে আজিলৈকে আমাৰ ঘৰত এজন ভাল স্থায়ী ভাড়াতীয়া নাই কি কথা কোৱা মোন মই এই হাতীমূৰীয়া আমিতো পাৰ্মানেণ্ট ভাড়াতীয়া ভাড়াতীয়া আপোনালোক ৰাতিপুৱা শুই উঠি ঘটি লুটালৈ পানীৰ বাবে লাইন পাতো হাৰি হাৰি কৈ বাথৰুম যাওঁ বুলি টাৱেল চাবলৈ তাতো দেখোন মানুহ আছে জুম বান্ধি ৰৈ কি যে ভাই দিগদাৰী কাম কৰো বেচৰকাৰী দেৰিকৈ অফিচ সোমাই খাওঁ বছৰ গালি ভাড়া
ঘৰ পাৱাৰ্ড বাই শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন কো পাৱাৰ্ড বাই আনমোল বাটাৰ বেক অতিৰিক্ত মাখনেৰে ভৰপূৰ গুড নাইট এডভান্স এক্টিভ প্লাছ আগবঢ়ালে সুপাৰ ভেজমল 33 কেচ কালা সুৰক্ষিত কালে মেৰে বাল ভেজমল নে কিয়া কামাল আমুল দ্য টেষ্ট অফ ইণ্ডিয়া বিমল আহে আহে কিশোৰৰ দম উইল শ্ব কিচমিচ বেলেটেলো অটল অটো হকিন্স প্ৰেছাৰ কুকাৰ ডাৰ্ক ফেণ্টাচি চকো ফিলছ মনোগেটছ লিভাৰ কেপচুল এণ্ড টনিক চিপি মচালা স্নেপডিল নতুন ক্ষীৰ ডেৰী হোৱাইটনাৰ পলকতে মিহলি হয় ৰূপা চফ্ট লাইন ফলিনী নেৰোলেক সুৰক্ষা চকী অৰ্ণাথি ৱাইল্ডষ্টোন কোড টিভিএছ এক্সএল 100 আইডিয়া 4G মাই এয়াৰটেল এপ হিমালয় ময়শ্চাৰাইজিং এলোভেৰা ফেচ ৱাছ বিগ বজাৰ টিভিএছ আপাচি আৰটিআৰ এভৰিডে মচালা ফিউজন সানফ্রেশ ডেৰী হোৱাইটনাৰ চাইকেল পিয়ৰ আগৰবত্তি আৰু নিহাৰ জেচমিন